এতিয়া আমি কি শিকিম? কোঅৰ্ডিনেট জ্যামিত্ৰি, এইটো অসমত কি বুলি কোৱা হয়? স্থানাংক জ্যামিত্ৰি বুলি কোৱা হয়, ঠিক আছে? তোমালোকে আগতেও ক্লাছ 9-2 পাইছে। এখন কোঅৰ্ডিনেট চিষ্টেম মানে কি? আমি যে গ্ৰাফ আঁকো যে এনেকৈ যে থাকে, ঠিক আছে, এই মাজৰডোখৰ অ', তাৰপিছত কি থাকে, এইফালে এইফালে থাকে এক্স ডেচ, এইফালে এক্স, এইফালে ৱাই, অ' ৱাই ডেচ, এক্স অ' এক্স ডেচ, ৱাই অ' ৱাই ডেচ, ঠিক আছে? এনেকৈ যে থাকে, আমি গ্ৰাফ আঁকো, এইফালে এনেকৈ ঘৰবোৰ থাকিব গ্ৰাফত। চ' এই চিষ্টেমটোৱে কি বুলি কোৱা হয়? কোঅৰ্ডিনেট চিষ্টেম বা স্থানাংক জ্যামিতি বুলি কোৱা হয়, ঠিক আছে? এতিয়া আমাক যেনিবা আমাৰ লাইন এটা লাগিব দিলে, এইটো যেনিবা ধৰি লৈছোঁ মই 1, 2, 3, 4, 5, এইটো 1, 2, 3, 4, 5, ঠিক আছে? আমাক এডাল লাইন আঁকিব দিলে, ঠিক আছে? লাইনডালৰ আমাৰ কোঅৰ্ডিনেট চিষ্টেম আঁকিব দিছে, দি থোৱা আছে। আমাৰ যেনিবা পইণ্ট এটা দিয়া আছে, এটা পইণ্ট হ'ব যেনিবা তোমাৰ 3 আৰু 2ত, আৰু এটা পইণ্ট হ'ব বি টু যেনিবা হ'ব 4 আৰু 5ত, ঠিক আছে? চ' এইটো কেনেকৈ আঁকিম আমি? প্ৰথমতে 3 আৰু 2 আছে ন, চ' প্ৰথমতে এক্সৰ চাইডে যাম, 1, 2, 3, এইটো, তাৰপিছত 2 মানে ওপৰলৈ 2 খোজ যাম, যিহেতু এইফালে প্লাছ প্লাছ আছে, মাইনাছ থাকিলে তললৈ আহিম আৰু এইফালে যাম, ঠিক আছে? প্লাছ প্লাছ আছে কাৰণে এইফালে যাব লাগিব, পজিটিভৰ ফালে। এইফালে কি হয়, নিগেটিভ হয়, আৰু এই ডেচ থকা ফালে নিগেটিভ হয়, এইটো গম পোৱা? লগৰ মই জাষ্ট ৰিমাইণ্ডাৰ কৰি দি আছোঁ, ঠিক আছে? আগততো পাইছা এইখিনি, যোনে যোনে মনত নাই তাৰ কাৰণে মই শিকাই আছোঁ। চ' এইটো যেনিবা 3 আৰু 2 পাতিম, কেনেকৈ পাতিম? 1, 2, 3 আৰু ওপৰলৈ 1, 2, এইখিনি পইণ্টটো হ'ব, এই টুৰ একদম চিধা চিধি হ'ব। গ্ৰাফত ৰাখিলে তোমালোকে ভালকৈ গম পাবা এই পইণ্টটো কি হ'ব, এই পইণ্টটো আমি পাই গ'লোঁ, ঠিক আছে? নেক্সট বি পইণ্টটো 4 আৰু 5, 1, 2, 3, 4, এইখিনিলৈকে, আৰু 5 ওপৰলৈ যাব, 1, 2, 3, 4, 5, ইমানমানত হ'ব, ঠিক আছে? চ' এইটো এ পইণ্টটো, এইটো বি পইণ্টটো, ঠিক আছে? এইটো কি হ'ব, 3 আৰু 2 পইণ্টটো এইটো, আৰু এইটো 4 আৰু 5 পইণ্টটো। এতিয়া আমি আমাক লাইন এডাল যে আঁকিব দিয়ে, এ বি লাইনডাল কি হ'ব, এইদৰে জইন কৰি দিলে আমি এ বি যোনটো লাইন সেইটো আমি পাই যাম, ঠিক আছে? এ বি লাইনডাল আমি যদি পাই গ'লোঁ, কেনেকৈ পালোঁ, এইকেইটা পইণ্ট আমি বহাই দিলে, তাৰপিছত জইন কৰি দিলে আমি এ বি লাইনত পাই যাম, এ এটা পইণ্ট, বি এটা পইণ্ট, গতিকে এ বিটো মানে কি, দুটা জইন কৰি দিলে আমি লাইনটো পাই যাম। এনেকৈ আমি কোঅৰ্ডিনেট চিষ্টেমত ডিফাৰেণ্ট লাইনছ আঁকিব পাৰোঁ, ঠিক আছে? চ' এতিয়া তোমালোকক মই ৰিমাইণ্ড কৰি দিলোঁ, এতিয়া নেক্সট আমি বাকীখিনি যিখিনি আছে লেচনটোত সেইখিনি কৰি যাম। চ' এতিয়া আমি কি শিকিম? ডিষ্টেঞ্চ ফৰ্মুলা বা দূৰত্ব সূত্ৰটো আমি শিকিম, ঠিক আছে? তাৰমানে কি, এখন কোঅৰ্ডিনেট চিষ্টেমত যেনিবা দুটা পইণ্ট দিয়া থাকিলে, ঠিক আছে, এটা এইটো পইণ্ট, এটা এইটো পইণ্ট, এইটো পইণ্ট আৰু এইটো পইণ্টৰ মাজত এটা ডিষ্টেঞ্চ আছে ন, দূৰত্বটো কিমান, সেইটো জুখিবলৈ আমি এটা ফৰ্মুলা ইউজ কৰিম, সেই ফৰ্মুলাটোকে আমি এতিয়া শিকিম, ঠিক আছে? চ' এতিয়া তোমালোকক মই বুজাই দিছোঁ, এতিয়া যেনিবা আমাক এটা পইণ্ট দিলে, এইফালে যেনিবা মই 1, 2, 3কে নাই ধৰা, এইফালে যেনিবা এক্স ওৱান গ'ল আৰু এইফালে ৱাই ওৱান গ'ল, ঠিক আছে? চ' এই পইণ্টটো কি হ'ব, এক্স ওৱান ৱাই ওৱান, হয়নে? এই পইণ্টটো সেইটো হ'ব, এক্স ওৱান ৱাই ওৱান, ঠিক আছে? তাৰপৰা নেক্সট আৰু এটা গ'ল যেনিবা পইণ্ট, কিবা মই 1, 2কে ধৰা নাই, ঠিক আছে, এক্স ওৱান ৱাই ওৱান, এক্স টু ৱাই টুকে ধৰিছোঁ। নেক্সট আকৌ এবাৰ গ'ল যেনিবা এইফালে এক্স টু ঘাট গ'ল আৰু এইফালে ৱাই টু ঘাট গ'ল, ঠিক আছে, এক্স টু ঘাট গ'ল আৰু ৱাই টু ঘাট গ'ল। এনেই এক্স মই একো ধৰা নাই কাৰণে এক্স আৰু ৱাই ধৰি লৈছোঁ, প্ৰথম লাইনডালৰ কাৰণে এক্স ওৱান ৱাই ওৱান ধৰিছোঁ, এইফালে এক্সৰ ফালে গৈছে, নেক্সট ৱাই ফালে গৈছে ন, চ' প্ৰথম লাইনডালৰ কাৰণে এক্স ওৱান ৱাই ওৱান ধৰিছোঁ, নেক্সটডালৰ কাৰণে এক্স টু ৱাই টু ধৰিছোঁ, ঠিক আছে? চ' এই পইণ্টটো যেনিবা এক্স টু ৱাই টু, ঠিক আছে? চ' এতিয়া আমাৰ এই ডিষ্টেঞ্চটো লাগে ন, এই পইণ্টটো আৰু এই পইণ্টটোৰ মাজত যিটো দূৰত্ব, ডিষ্টেঞ্চটো এই লাইনডালৰ, এই পইণ্টটোৰ নাম দি দিলোঁ মই পি, এইটোৰ নাম দি দিলোঁ কিউ। চ' আমাৰ পি কিউ ডিষ্টেঞ্চটো লাগে, পি কিউ এডাল লাইন, এতিয়া ঠিক আছে, এডাল লাইন, এডাল এই লাইনডালৰ আমাৰ ডিষ্টেঞ্চটো লাগে। এতিয়া সেই ডিষ্টেঞ্চ উলিয়াবলৈ এটা ফৰ্মুলা আছে, এটা সূত্ৰ আছে, ঠিক আছে? চ' সেই সূত্ৰটো কি হয়, পি কিউ লাইনডালৰ কিমান হ'ব ডিষ্টেঞ্চটো, ৰুট অভাৰ এক্স টু মাইনাছ এক্স ওৱান হোল স্কুৱেৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কুৱেৰ, এইটো ফৰ্মুলাটো কি হয়, ডিষ্টেঞ্চ উলিয়াবৰ কাৰণে বা দূৰত্ব উলিয়াবৰ কাৰণে। ইয়াত যে মই এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু দিছোঁ, তাৰ জেগাত তোমালোকৰ যিকোনো আহিব পাৰে, ওৱানো হ'ব পাৰে, টুও হ'ব পাৰে। এতিয়া এক্স ওৱান ৱাই ওৱানৰ জেগাত আমাৰ 2, 4, তেনেকৈ ৱাই টু, এক্স টু আৰু ৱাই টুৰ জেগাত আমাৰ 5, 7, এনেকুৱাও হ'ব পাৰে। চ' সেই 5, 7বোৰ যে থাকে এক্স ওৱান ৱাই ওৱান আৰু এক্স টু ৱাই টুৰ জেগাত আমি সেই যিকেইটা নাম্বাৰ ভাবিব ইয়াৰ, ঠিক আছে, কোঅৰ্ডিনেট চিষ্টেমত
ইয়ার ফলে ভ্যালুগুলা যেগুলা বহিব সেগুলা যদি বহাই দিও আমি ডিস্টেন্সটা আমি পাই যাম। এটা আমি এক্সাম্পল নম্বর ওয়ানটা করি, ঠিক আছে? কি দিছে আমার কোয়েশনটা, তিনটা পয়েন্ট দিয়া আছে, ঠিক আছে? সেইখানে যদি আমি কোঅর্ডিনেট সিস্টেম বহাই দিও, যেনবা এখন এখন কোঅর্ডিনেট সিস্টেম তিনটা পয়েন্ট যে দিয়া আছে, এনেকে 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 ক'বাত যদি বহে আৰু সেই পইণ্টকেইটা যদি আমি জইন কৰি দিওঁ, ঠিক আছে, তেতিয়া এটা ত্ৰিভুজ বা ট্ৰায়াংগল বনিব নবনে আমাক সুধিছে এই পইণ্টকেইটা। সেইটোকে আমি এতিয়া চাব লাগিব। কিহেদি চাম? ডিষ্টেঞ্চ ফৰ্মুলা ইউজ কৰি পেলাই, ঠিক আছে? চ' ডিষ্টেঞ্চ ফৰ্মুলা ইউজ কৰি পেলাই আমি গম পাম যে এইটো এটা ট্ৰায়াংগল বনে নবনে। আৰু কুৱেশ্যন এইটো দি দিছে যে যদি ট্ৰায়াংগলটো বনে কি ট্ৰায়াংগল বনিব সেইটো আমাক আমাক মানে মেনশ্যন কৰি দিব কৈছে। চ' আমাক এইটো ট্ৰায়াংগল বনে নবনে এইটো চাব লাগিব এই পইণ্টকেইটা দি, আৰু কি ট্ৰায়াংগল বনিব যদি বনে তেতিয়া সেইটো আমি কৰি দিব লাগিব। চ' এতিয়া আমি এই পইণ্টকেইটা যে আছে, ঠিক আছে, এই পইণ্টকেইটা আমি এনেকৈ ট্ৰায়াংগল হ'বলৈ হ'লে তিনিটা হ'ব লাগিব ন? এই পইণ্টকেইটা যেনিবা নাম দিলোঁ পি কিউ আৰ, ঠিক আছে, তেতিয়াহে ট্ৰায়াংগল হ'ব। ট্ৰায়াংগলত তিনিটা পইণ্ট থাকিব, এটা পি কিউ আৰ, ঠিক আছে। এই পইণ্টকেইটা আমি নাম দিলোঁ পি থ্ৰী টু দি দিলোঁ, কিউ টু দি দিলোঁ, মাইনাছ টু মাইনাছ থ্ৰী এইটো লৈ দিলোঁ, আৰু আৰ টু টু থ্ৰী এই তিনিটা নাম লৈ ল'লোঁ, ঠিক আছে, পি কিউ আৰ। এতিয়া আমি কি চাব লাগিব? গোটেইকেইটা চাইড ডিষ্টেঞ্চ চাব লাগিব ন? মানে পি কিউ কিউ আৰ আৰু পি আৰ এইকেইটা চাব লাগিব, এই তিনিটা উলিয়াব লাগিব। গতিকে এইকেইটা উলিয়াই লওঁ। প্ৰথমতে পি কিউৰ কাৰণে চাওঁ। পি কিউৰ কাৰণে কি হ'ব? এইটো এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু, এতিয়া বুজিলে কেনেকৈ কৰে, ঠিক আছে? পি কিউৰ কাৰণে থ্ৰীটো হ'ব এক্স ওৱান, টুটো হ'ব ৱাই ওৱান, এইটো হ'ব এক্স টু, এইটো হ'ব ৱাই টু। চ' প্ৰথমতে পি কিউ কাৰণে যদি চাওঁ, মই তোমাক লিখি দিছোঁ, ঠিক আছে, তোমালোকে ভালকৈ এতিয়া বুজি পাই যাবা। এক্স ওৱান ইকুৱেল টু থ্ৰী, ৱাই ওৱান ইকুৱেল টু টু, এক্স টু ইকুৱেল টু মাইনাছ টু, ৱাই টু ইকুৱেল টু মাইনাছ থ্ৰী। মই প্ৰথমতে এনেকৈ লিখিছোঁ, ছেকেণ্ডটো মই বুজি পাই যাবা তোমালোকে। এতিয়া পি কিউ কাৰণে কৰোঁ, পি কিউ ফৰ্মুলাটোত পঢ়াই দিওঁ আৰু। এতিয়া ফৰ্মুলাটো কি হ'ব? ৱাই টু মাইনাছ, অ' চৰি, এক্স টু মাইনাছ এক্স ওৱান, মাইনাছ টু মাইনাছ থ্ৰী হোল স্কোয়াৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান, মানে কি মাইনাছ থ্ৰী মাইনাছ টু হোল স্কোৱাৰ, মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফাইভ হোল স্কোৱাৰ প্লাছ কি হ'ব? মাইনাছ থ্ৰী মাইনাছ টু মাইনাছ ফাইভ হোল স্কোৱাৰ, এইটো কি পাম? টুৱেণ্টি ফাইভ প্লাছ টুৱেণ্টি ফাইভ মানে ৰুট ফিফটি। আমি কি পাই গ'লোঁ? প্ৰথমটো পি কিউটো কি পাই গ'লোঁ? ৰুট ফিফটি। গতিকে এইটো যদি ৰুট টু ৰুট অভাৰটো উঠাই দিওঁ, আমি কি পাম? আমি ছেভেন পইণ্ট জিৰ' ছেভেন এইটো এপ্ৰক্সিমেটলি পাওঁ। তোমাৰ কিতাপত দিয়াই আছে, চাই ল'বা, ছেভেন পইণ্ট জিৰ' ছেভেন এপ্ৰক্সিমেটলি আমি পাই যাম। এতিয়া আমি পি কিউ ডাল উলিয়ালোঁ, এতিয়া আমি কিউ আৰটো উলিয়াই চাম, ঠিক আছে? কিউ আৰ আৰু পি আৰ দুইটাই আমি উলিয়াই চাম। এতিয়া আমি পি কিউটো পাই গ'লোঁ ছেভেন পইণ্ট জিৰ' ছেভেন, এতিয়া আমি কিউ আৰটো চাম, ঠিক আছে? কিউ আৰ কৰিলে কিমান হয় এইটো চাম। চ' কিউ আৰ এইটো কি হ'ব? এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু হ'ল। চ' এক্স টু মাইনাছ এক্স ওৱান প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান এনেকুৱা হ'ব, মানে হোল স্কোৱাৰ থাকিব। এক্স টু মাইনাছ এক্স ওৱান হোল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৱাৰ। তোমালোকে এনেকৈ যদি ওপৰৰ পৰা এনেকৈ চিৰিয়েলকৈ পাতি লোৱা তেতিয়া তোমালোকৰ দেখিবলৈ ভাল হয়। পি কিউ আৰ এনেকৈ এনেকৈ পতাতকৈ তোমালোকে এনেকৈ যদি পাতা তোমালোকৰ ভাল হয়, এইটো পৰা এইটো, এইটো পৰা এইটো ডাইৰেক্ট কৈ থাকিব পাৰা, ঠিক আছে? এতিয়া কিউ আৰ ইকুৱেল টু কি হ'ব? টু মাইনাছ মাইনাছ টু হোল স্কোৱাৰ প্লাছ থ্ৰী মাইনাছ মাইনাছ থ্ৰী হোল স্কোৱাৰ। এতিয়া টু মাইনাছ মাইনাছ কি হ'ব? প্লাছ টু কি হ'ব? টু প্লাছ টু ফ'ৰ, ফ'ৰ স্কুৱাৰ প্লাছ এইটো কি হ'ব? মাইনাছ মাইনাছ প্লাছ হৈ যাব, থ্ৰী প্লাছ থ্ৰী ছিক্স, চৰি এইটো ঠিক আছে, ছিক্স স্কুৱাৰ। চ' ফ'ৰ ইনটু ফ'ৰ কিমান? ছিক্সটিন প্লাছ থাৰ্টি ছিক্স, ঠিক আছে? চ' কিমান পালোঁ আমি? ৰুট অভাৰ ফিফটি টু। প্ৰথমটো পাইছিলোঁ ৰুট অভাৰ ফিফটি হ'ল, তাৰপৰা ছেভেন পইণ্ট জিৰ' ছেভেন পাই গ'লোঁ, এতিয়া পালোঁ ৰুট অভাৰ ফিফটি টু। চ' তাৰমানে কি হ'ব, এইটো যদি কৰি দিয়া তোমালোকে কিমান পাবা? ছেভেন পইণ্ট টু ওৱান এপ্ৰক্সিমেটলি তোমাক এইটোৱে ভেলু পাবা। চ' ছেভেন পইণ্ট টু ওৱান আমি কোনটো পাই গ'লোঁ? কিউ আৰ টু পাই গ'লোঁ ছেভেন পইণ্ট টু ওৱান। এতিয়া আমি কি কৰিম? পি আৰ টু উলিয়াই দিম, তাৰপিছত আমি গম পাই যাম যে ট্ৰায়াংগল বনে নবনে। এতিয়া নেক্সট আমি পি আৰটো উলিয়াই লওঁ, ঠিক আছে? চ' পি আৰ একেধৰণে ফৰ্মুলাত বহাই দিম, কি হ'ব? টু মাইনাছ, চৰি, পি আৰ কিউ আৰ নহয় ন,
এইকেইটা কৰিম দেই, প্ৰথমতে এইকেইটা কৰিলোঁ, এতিয়া কেইটা কৰিলোঁ, এতিয়া এইকেইটা। চ' টু পৰা মাইনাছ থ্ৰী হ'ব, টু মাইনাছ থ্ৰী হোল স্কুৱেৰ প্লাছ থ্ৰী মাইনাছ টু হোল স্কুৱেৰ, টু মাইনাছ থ্ৰী মানে কি মাইনাছ ওৱান হোল স্কুৱেৰ প্লাছ থ্ৰী মাইনাছ টু মানে কিমান ওৱান হোল স্কুৱেৰ, এইটো কি হ'ব ওৱান প্লাছ ওৱান মানে ৰুট অভাৰ টু। চ' আগতে পালোঁ ৰুট অভাৰ ফিফটি টু, প্ৰথমতে পালোঁ ৰুট অভাৰ ফিফটি, তাৰপিছত পালোঁ ৰুট অভাৰ ফিফটি টু, এইটো পালোঁ ৰুট অভাৰ টু, এইটো ৰুট অভাৰ টুটো যদি আমি উঠাই দিওঁ কি হ'ব ওৱান পইণ্ট ফ'ৰ ওৱান এপ্ৰক্সিমেটলি, তোমালোকে এইটোৱে ভেলু পাবা, ঠিক আছে। চ' এইটো কিমান পাই গ'লোঁ ওৱান পইণ্ট ফ'ৰ ওৱান। চ' আমি পি কিউ কিউ আৰ আৰু পি আৰকেইটা পাই গ'লোঁ, হয়নে? চ' পি কিউ ছেভেন পইণ্ট জিৰ' ছেভেন, কিউ আৰ ছেভেন পইণ্ট টু ওৱান আৰু পি আৰ ওৱান পইণ্ট ফ'ৰ ওৱান। এতিয়া আমি ট্ৰায়াংগল সন্ধিটো কেনেকৈ গম পাম? চোৱা ট্ৰায়াংগল কেতিয়া হ'ব, ত্ৰিভুজ কেতিয়া হ'ব, যেতিয়া যিকোনো দুটা ছাইড যদি আমি প্লাছ কৰি দিওঁ, ঠিক আছে, এই দুটা ছাইড যদি আমি প্লাছ কৰি দিওঁ, প্লাছ কৰিলে মানে যোগ কৰিলে থাৰ্ড ছাইডটো যিটো থাকি যাব তাতকৈ যদি বেছি ওলায় তেতিয়া কি হ'ব, সেইটো ত্ৰিভুজ হয়। যিকোনো দুটা ছাইড, এই দুটা ছাইড প্লাছ কৰিলেও আমি এইটোতকৈ বেছি পাম, এই দুটা ছাইড প্লাছ কৰিলেও এইটোতকৈ বেছি পাম, আৰু এই দুটা ছাইড প্লাছ কৰিলেও আমি এইটোতকৈ বেছি পাম, বুজিলা? তাৰমানে এইটো কি গম পালোঁ আমি, যিহেতু সেইটো হয় ইয়াত মানে যিকোনো দুটা ছাইড ইয়াৰ যিকেইটা পালোঁ আমি তাৰপৰা যিকোনো দুটা ছাইড যদি আমি যিকোনো দুটা যিকেইটা পালোঁ পইণ্ট সেইকেইটা যদি প্লাছ কৰি দিওঁ তাৰ তিনি নম্বৰটো যদি থাকি যাব সেইটোতকৈ ডাঙৰ ওলায়, সেইটো আমি দেখিয়ে গম পাওঁ। গতিকে আমি কি গম পালোঁ, এইটো এটা ত্ৰিভুজ হয়, এইটো মানে কি এটা ট্ৰায়াংগল হয়। আমাৰ যে সুধিছিলে ট্ৰায়াংগল ফৰ্ম কৰিব কি হ'ব, আমাৰ এইটো ত্ৰিভুজ বা ট্ৰায়াংগলটো ফৰ্ম কৰিব। চ' আমাক আৰু এটা কৈছিলে, সুধিছিলে ন কুৱেশ্যনটোত, যে যদি আমাৰ এইটো ট্ৰায়াংগল ওলাই যায় বা ত্ৰিভুজ যদি ওলাই যায় সেইটো কি ত্ৰিভুজ হ'ব বা কি ট্ৰায়াংগল হ'ব, সেইটো আমাৰ কৈ দিব লাগিব। গতিকে আমি এইটো এতিয়া কি কেনেকৈ গম পাম, ইয়াত সবতকৈ হাই ছাইডটো কোনটো, মানে সবতকৈ ডাঙৰ ছাইডটো হৈছে কিউ আৰ, হয়নে? গতিকে আমি পাইথাগোৰাছ থিয়ৰাম ইউজ কৰি চাম, ঠিক আছে। পাইথাগোৰাছ থিয়ৰাম মানে কি হয়, সবতকৈ ডাঙৰ ছাইডটো হ'ব হাইপটেনিউজ, হাইপটেনিউজ স্কুৱেৰ ইকুৱেল টু পাৰপেণ্ডিকুলাৰ স্কুৱেৰ প্লাছ বেছ স্কুৱেৰ, ইয়াৰ আগৰ লেচনটো তোমালোকে পাই আহিছা। গতিকে এইটো যদি আমি পাইথাগোৰাছ থিয়ৰাম ইউজ কৰি দিওঁ, ছেভেন পইণ্ট টু ওৱান স্কুৱেৰ ইকুৱেল টু কি হ'ব, ছেভেন পইণ্ট জিৰ' ছেভেন প্লাছ ওৱান পইণ্ট ফ'ৰ ওৱান, এইটো যদি ইকুৱেল হৈ যায় তাৰমানে কি গম পাম, যে এইটো এটা ৰাইট ট্ৰায়াংগল হয়। আৰু যদি এইটো ইকুৱেল নহয়, নট ইকুৱেল হয়, তেতিয়া কি গম পাম, এইটো এটা ৰাইট ট্ৰায়াংগল নহয়। চ' আমি এইটো চাই পেলাই কি গম পাম, চাবা এইটো তোমালোকে যদি স্কুৱেৰ, চৰি স্কুৱেৰটো থাকি গৈছে, এইটো যদি স্কুৱেৰ কৰি দিয়া তোমালোকে কি পাবা, ফিফটি ওৱান পইণ্ট নাইন, ঠিক আছে। আৰু এইকেইটা প্লাছ কৰিলে তোমালোকে ফিফটি ওৱান পইণ্ট নাইনেই পাই যাবা। গতিকে আমি কি গম পালোঁ, এইকেইটা এপ্ৰক্সিমেটলি ভেলু তোমালোকে পাই যাবা। গতিকে আমি কি গম পালোঁ, যে কিউ আৰ স্কুৱেৰ, কিউ আৰ স্কুৱেৰ ইকুৱেল টু পি কিউ স্কুৱেৰ প্লাছ পি আৰ স্কুৱেৰ। চ' আমাৰ যিটো ট্ৰায়াংগল ফৰ্ম কৰিব সেইটো কি হ'ব, ৰাইট ট্ৰায়াংগল হ'ব, মানে কি সমকোণী ত্ৰিভুজ, ঠিক আছে। চ' তাতে এটা নব্বৈ ডিগ্ৰী কোণ থাকিব বা নাইণ্টি ডিগ্ৰী এটা এংগল থাকিব, চ' এইটো ৰাইট ট্ৰায়াংগল হ'ব, আমাৰ এনচাৰটো কি হ'ব, ৰাইট ট্ৰায়াংগল। এতিয়া আমি এক্সাম্পল নাম্বাৰ টুটো কৰিম, ঠিক আছে। ইয়াত কি দিছে, চাৰিটা পইণ্ট দিয়া আছে, দেখিছানে, ওৱান ছেভেন ফ'ৰ টু মাইনাছ ওৱান মাইনাছ ওৱান আৰু মাইনাছ ফ'ৰ ফ'ৰ, এই চাৰিটা যে পইণ্ট দিয়া আছে, এক দুই তিনি চাৰি, এই চাৰিটা পইণ্টে কি কৈছে আমাক, এটা স্কুৱেৰ বৰ্ণবোনে সুধিছে, ঠিক আছে। এটা স্কুৱেৰ মানে কি অসমীয়াত, বৰ্গ, এ বি চি ডি, এই চাৰিটা পইণ্ট মিলি এটা স্কুৱেৰ হৈছে, আৰু এই চাৰিটা পইণ্টে এইকেইটা আমি নাম দিলোঁ, এইবা এ টু ওৱান ছেভেন, বি টু ফ'ৰ টু দি দিছোঁ, চি টু মাইনাছ ওৱান মাইনাছ ওৱান আৰু ডি টু মাইনাছ ফ'ৰ ফ'ৰ, ঠিক আছে। এই চাৰি এ বি চি ডি এই চাৰিটা পইণ্ট হৈ লৈছোঁ। এতিয়া স্কুৱেৰ হ'বলৈ হ'লে কি হ'ব লাগিব, এই গোটেইটা সমান হ'ব লাগিব, এ বি ইকুৱেল টু বি চি ইকুৱেল টু চি ডি ইকুৱেল টু এ ডি, ঠিক আছে, এইটো হ'ব লাগিব। আৰু কি হ'ব লাগিব, যিডাল ডায়েগনেল হয় এই কৰ্ণকেইডাল, এইকেইডালো সমান হ'ব লাগিব, মানে এ চি ইকুৱেল টু বি ডিও হ'ব লাগিব। চ' এইটো যদি বা ফুলফিল হৈ যায় তেতিয়া কি হ'ব, আমি স্কুৱেৰ হয় বুলি বা বৰ্গ হয় বুলি আমি গম পাই যাম, ঠিক আছে। চ' আমি এতিয়া এ বি বি চি চি ডি এ ডি এ চি আৰু বি ডি এই গোটেইকেইডাল লাইনৰ ফৰ্মুলা দি, ডিষ্টেঞ্চ ফৰ্মুলা যোনটো আছিলে দূৰত্ব সূত্ৰ, সেইটোৱেদি লাইনকেইডাল উলিয়াই চাম, ঠিক আছে। তাৰপিছত গম পাই যাম গোটেইকেইটা ইকুৱেল হয় নে বেলেগ বেলেগ হয়, যদি ইকুৱেল হয় গম পাই যাম এইটো স্কুৱেৰ, ঠিক আছে। চ' প্ৰথমতে এ বি উলিয়াই দিওঁ, এ বিৰ ক্ষেত্ৰত কি হ'ব, এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু, চ'
x2 minus x1, 4 minus 1 whole square plus 2 minus 7 whole square. ঠিক আছে, এটো 4 minus 1 কি 3 square আৰু মই ডাইৰেক্ট কৰিছো, ঠিক আছে, 4 minus 1 3, 3 square কি 9 plus 2 minus 7 কি হ'ব minus 5, minus 5 square মানে কি মান হ'ব 25, সো এৰি কিমান পাম 34, এবি কিমান পাই গ'ল আমি 34, ঠিক আছে, এতিয়া উলিয়াম কি BC, BC ক্ষেত্ৰ কি হ'ব x1 y1 x2 y2, ঠিক আছে, BC ক্ষেত্ৰত এটো x1 এটো y1 এটো x2 এটো y2, তেনেকে minus 1 minus 4 whole square plus minus 1 minus 2 whole square, so minus 1 minus 4 কিমান minus 5 whole square, minus 5 whole square মানে কিমান 25 plus কি হ'ব minus 1 minus 2 minus 3 হ'ব, minus 3 whole square মানে কিমান 9, so এটো হ'ব root 34, এটা কি উলিয়াম আমি CD, CD টো ক্ষেত্ৰত কি হ'ব minus 4 minus minus 1 whole square plus 4 minus minus 1 whole square, ঠিক আছে, এতিয়া minus 4 minus minus এটো plus হ'ব, so minus 4 plus 1 হ'ব, minus 4 plus 1 মানে কি minus 3, minus 3 whole square মানে কি মান 9 plus কি হ'ব 4 আর minus minus plus হ'ব, so 4 plus 1 কি হ'ব 5, 5 square মানে কি 25, so এটো হ'ব কি মান root 34, এতিয়া a b b c c d এইটা গুটেইটা root 34 পাই গলো, তার মানে এটো root 34 হ'ব লাগিব স্কয়ার হ'ব লাগিব হয় না, গটিকা আমি এটা a d টু উলিয়াই লম, ঠিক আছে, a d ইকুয়াল টু কি মান হ'ব a d a আর d লছস ইয়াত x1 y1 x2 y2, ঠিক আছে, সো minus 4 minus 1 হোল স্কয়ার প্লাস 4 minus 7 হোল স্কয়ার, এতিয়া এটো সোয়া minus 4 minus 1 কি হ'ব minus 5 আর হোল স্কয়ার সে কি হ'ব 25 প্লাস 4 minus 7 কি মান হ'ব minus 3, সো minus 3 হোল স্কয়ার কৰিলে কি হ'ব 9 minus 3, আর তোমালকে এটা কথা কনফিউজ হ'ব আগো minus 3 হোল স্কয়ার কৰিলে 9 কেনে হ'ব কারণ minus 3 into minus 3 গটিকে minus minus কি হ'ব প্লাস, ঠিক আছে, এটো যে হোল কিউব কৰো তেতিয়া আগো আগত minus আহি যাব কারণ তিনটা হ'ব ন minus minus plus plus minus minus, সো এটো মাইনাস প্লাস কে তোমালকে ভালকে মনত রাখিবা, মানে কেনেকে করে এটো ভালকে তোমালকে বুঝি লবা, ঠিক আছে, এটো অলপ খেলিমেলি হকলে গুটি অঙ্কটো ভুল হৈ যাব পাৰে, সো এটো পাই গলো আমি 34, এতিয়া আমি কি পাই গলো এই সাইড গিটা গুটি গিটা সমান বুলি পাই গলো, ঠিক আছে, এ বি ইকুয়াল টু বি সি ইকুয়াল টু সি ডি ইকুয়াল টু এ ডি, এটো আমি শুদ্ধ বুলি গম পাই গলো, এটা এ সি আর বি ডি উলিয়ালে আমি কি গম পাই যাম, যদি এ সি ইকুয়াল টু বি ডি হৈ যায় তার মানে কি এটো এটা স্কোয়ার বা বর্গ বুলি আমি গম পাই যাম, সো আমি এতিয়া এ বি বি সি সি ডি এ ডি এটা সমান পাই গলো, এতিয়া আমি এ সি আর বি ডি টো উলিয়াই চাই লম, ঠিক আছে, এ সি টো প্রথমে উলিয়াই চাই লম এ আর সি, সো এটো হবো এক্স ওয়ান ওয়াই ওয়ান এক্স টু ওয়াই টু, এতিয়া কি হবো মাইনাস ওয়ান মাইনাস ওয়ান মাইনাস ওয়ান মাইনাস ওয়ান হোল স্কোয়ার প্লাস মাইনাস ওয়ান মাইনাস সেভেন হোল স্কোয়ার, সো এটো কি হবো মাইনাস মাইনাস ওয়ান টু, মানে সো টু স্কোয়ার হবো কিমান ফোর, সো মাইনাস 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 টু, মাইনাস টু হোল স্কোয়ার করলে হবো ফোর, আর এটো প্লাস এটো হবো মাইনাস সেভেন মাইনাস ওয়ান, ঠিক আছে, সো মাইনাস সেভেন আর মাইনাস ওয়ান কিমান হবো মাইনাস এইট হল, এতিয়া ও এটো সরি ফোর টু এনেকে লিখি লো, এতিয়া মাইনাস এইট হোল স্কোয়ার করলে কি হবো এইট ইন্টু এইট কিমান সিক্সটি ফোর, ঠিক আছে, এতিয়া এটো কিমান পালো সিক্সটি এইট, সো এ সি পাই গেলো আমি সিক্সটি এইট, এতিয়া আমি উলিয়াম কি বি ডি, সো বি ডি কৰি দিয়া বি আর ডি এক্স ওয়ান ওয়াই ওয়ান এক্স টু ওয়াই টু, সো মাইনাস ফোর মাইনাস ফোর হোল স্কোয়ার প্লাস ফোর মাইনাস টু হোল স্কোয়ার, মাইনাস ফোর মাইনাস ফোর হোল স্কোয়ার প্লাস ফোর মাইনাস টু হোল স্কোয়ার, এতিয়া এটো কৰি দিয়া মাইনাস ফোর মাইনাস ফোর কিমান এইট মাইনাস এইট মাইনাস ফোর মাইনাস ফোর মাইনাস এইট হোল স্কোয়ার কৰিলে হ'ব কিমান সিক্সটি ফোর প্লাস ফোর মাইনাস টু কিমান টু, টু স্কোয়ার করলে কিমান হবো ফোর, গতিকে এটো পাই গেলো
এতিয়া AC ইকুয়াল BD আমি পাই গলো ঠিক আছে AC পাই গলো কিমান √68 তেনেকে BD পাই গলো কিমান √68 গটিকে আমাৰ AB BC CD AD এগিটা সমান পাই গলো আৰু AC আৰু BD সমান পাই গলো গৰে কি হল আমাৰ এটো এই পইণ্ট কিটা যে আমাৰ এটা স্কোয়ার বনিব বা এটা বৰ্গ বনিব সেইটো আমি প্ৰুফ কৰিলো এতিয়া আমি এক্সাম্পল নম্বৰ 3 টো কৰিম ঠিক আছে কি কৈছে এটা ক্লাছৰুমত তিনিজনী ছোৱালী বহি আছে অসীমা ভাৰতী আৰু কামিলা তাহাঁতি যোনকেইটা পজিশ্যনত বহি আছে সেই পজিশ্যনটো যে আমি এখন কোঅৰ্ডিনেট ছিষ্টেমত বহাই দিওঁ ঠিক আছে স্থানাংক যদি আমি বহাই দিওঁ তেতিয়া পইণ্টকেইটা কেনেকুৱা ধৰণৰ হ'ব অসীমাৰ কাৰণে 3-1 ভাৰতীৰ কাৰণে 6-4 আৰু কামিলাৰ কাৰণে 8-6 ঠিক আছে এনেকুৱা পইণ্টত বহি আছে এতিয়া আমাক সুধিছে এই পইণ্টকেইটা যদি আমি কোঅৰ্ডিনেট ছিষ্টেমত বহাই দিওঁ তেতিয়া সেই পইণ্টকেইটা তিনিটা যদি পইণ্ট হয় সেই তিনিটা পইণ্টে এডাল লাইনত বহিব নপৰে লাইনডাল ষ্ট্ৰেট হ'ব লাগিব কিন্তু ঠিক আছে চ' এতিয়া আমি এই তিনিটা পইণ্টে আমাক এডাল লাইন পামনে নাপাওঁ সেইটো চাবলৈ হ'লে মানে ষ্ট্ৰেট লাইন হ'লে কোলিনিয়াৰ হ'ব লাগিব এডাল সৰলৰেখাত বহিব লাগিব হয়নে এতিয়া সেইটো চাবলৈ হ'লে কি হ'ব লাগিব গম পাইছা আমিতো অলৰেডি ইনেও তোমালোকে এইটো গম পাইছা যে আমি ফৰ্মুলাটো ইউজ কৰিম ডিষ্টেঞ্চ ফৰ্মুলাটো ইউজ কৰিম মানে এ বি বি চি আৰু বি চি আৰু এ চি উলিয়াই ল'ম সেইটো গম পাইছে এতিয়া এ বি বি চি আৰু এ চি যে পাম আমি এটা এ বি পাম এটা বি চি পাম এটা এ চি পাম ন আমি কোলিনিয়াৰ হ'ব বা এডাল সৰলৰেখাতে বহিব বুলি কেনেকৈ গম পাম গম পোৱা তোমালোকে এইটো কথা মনত ৰাখা আকৌবাৰ কৈছোঁ এইটো কথা ভালকৈ এইটো নোট বুলি মই লিখি দিছোঁ তোমালোকে এইটো মনত ৰাখিবা ঠিক আছে এইটো কোলিনিয়াৰ কেতিয়া হ'ব বা এডাল সৰলৰেখাত কেতিয়া বহিব এইটো যেতিয়া এইকেইটা আমি উলিয়াই ল'ম যে এ বি বি চি আৰু এ চি তাৰপিছত যদি আমি এ বি প্লাছ বি চি কৰি দিলে যদি এ চি পাই যাওঁ তেতিয়া কি হ'ব আমি গম পাম সেই তিনিটা পইণ্ট এডাল ৰেখাতে বহিব বা এডাল সৰলৰেখাত বহিব মানে এইটো ইংলিছত কোলিনিয়াৰ বুলি কোৱা হয় ঠিক আছে চ' আমি এতিয়া এইটো এ বি বি চি আৰু এ চি উলিয়াম যে তাৰপিছত আমি এ বি প্লাছ বি চি কৰি চাম এ বি প্লাছ বি চি ইকুৱেল টু যদি এ চি পাই যাওঁ তেতিয়া আমি গম পাম যে সেইটো এটা ষ্ট্ৰেট লাইনত তাহাঁতি বহি আছে লাইনডাল এনেকুৱা হওক বা এনেকুৱা হওক বা এনেকুৱা হওক বা এনেকুৱা হওক যেনেকুৱাই হওক কোনো সেইটো কথা নাই কিন্তু তাহাঁতি যে এটা ষ্ট্ৰেট লাইনত বহি আছে সেইটো আমাক সুধিছে ঠিক আছে চ' আমি এতিয়া এইকেইটা উলিয়াম আৰু এইটো কৰি পেলাই চাম যে আমি তাহাঁতি এডাল ষ্ট্ৰেট লাইনত বহি আছে নাই সেইটো গম পাবলৈ চ' এতিয়া আমি পইণ্টকেইটা প্ৰথমতে এ বিডাল উলিয়াই লওঁ ঠিক আছে এ বিটো উলিয়াই লৈছোঁ চ' ইয়াত কি হ'ব এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু ফৰ্মুলাত বহাই দিওঁ 6 - 3 হোল স্কুৱেৰ + 4 - 1 হোল স্কুৱেৰ 6 - 3 মানে কিমান 3 3 স্কুৱেৰ মানে কিমান 9 + 4 - 1 মানে কি 3 3 স্কুৱেৰ কিমান 9 চ' 9 9 18 ঠিক আছে ৰুট অভাৰ 18 নেক্সট আকৌ বি চিটো উলিয়াই লওঁ ঠিক আছে বি চিটো উলিয়াই ল'লে কিমান পাম চাবা ইয়াত হ'ব এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু গতিকে 8 - 6 হোল স্কুৱেৰ + 6 - 4 হোল স্কুৱেৰ এতিয়া 8 - 6 কিমান 2 2 স্কুৱেৰ মানে কিমান 4 + 6 - 4 কিমান 2 2 স্কুৱেৰ কিমান 4 চ' 4 + 4 8 ঠিক আছে নেক্সট আকৌ আমি উলিয়াম এ চি এ চিৰ কাৰণে এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু 8 - 3 হোল স্কুৱেৰ + 6 - 1 হোল স্কুৱেৰ 8 - 3 হোল স্কুৱেৰ + 6 - 1 হোল স্কুৱেৰ 8 - 3 হোল স্কুৱেৰ মানে কিমান 5 স্কুৱেৰ 5 স্কুৱেৰ মানে কিমান 25 25 + 6 - 1 কিমান হ'ব 5 5 স্কুৱেৰ কিমান 25 চ' এইটো পালোঁ ৰুট অভাৰ 50 এতিয়া আমি এইটো চাব লাগিব যে এ বি প্লাছ বি চি ইকুৱেল টু এ চি হয় নহয় ঠিক আছে চ' আমি এ বি পাই গ'লোঁ 18 √18 বি চি পাই গ'লোঁ √8 আৰু এ চি পাই গ'লোঁ √50 চ' এতিয়া আমি এ বি প্লাছ বি চি কৰি পেলাই চাম যে এ চি অন নাই নাপাওঁ চ' এতিয়া আমি এ বি বি চি আৰু এ চি পাই গ'লোঁ ঠিক আছে √18 √8 আৰু √50 এইটো আমি √18টো এতিয়া কি বুলি লিখিব পাৰোঁ চোৱা এইটো 3 স্কুৱেৰ ইনটু কি লিখিব পাৰোঁ 3 × 3 9 9 × 2 18 এনেকৈ লিখিব পাৰোঁ ন গতিকে এইটো কি লিখিব পাৰোঁ 3 স্কুৱেৰ × 2 এইটো আমি 3 স্কুৱেৰ আছে যে 3টো বাহিৰত ওলাই যাব আৰু থাকিব 2 ৰুটৰ ভিতৰত থাকিব চ' 3√2 আমি এ বিটো পাই গ'লোঁ ঠিক আছে এইটো তেনেকৈ আৰু ক'ব পাৰোঁ নেকি চাওঁ এইটো কি হ'ব তেনেকৈ এইটো হ'ব 2 স্কুৱেৰ ইনটু 2
ঠিক আছে 2 স্কয়ার ইনটু 2 2 স্কয়ার ইনটু 2 করিলে কি হবে 4 ইনটু 2 মানে 8 এতিয়া 4 টু সরি 2 স্কয়ার টু আছে এটো 2 টু বাহিলে উলাই হবো গটিকে এটো 2 টু উলাই আহিলে ভিতর থাকিব 2 তেনেকে 52 কি লিখিব পাৰিম এটো 25 ইনটু 2 ইকুয়াল টু 50 25 টু কি লিখিব পাৰো 5 স্কয়ার 5 ইনটু 5 25 ইনটু 2 মানে কি রুট ওভার 50 পাম গটিকে এটো 5 টু বাহিলে উলাই ভিতর থাকিব 2 এতিয়া আমি এ বি প্লাস বি সি করে চাও কি পাম 3 রুট 2 প্লাস 2 রুট 2 ঠিক আছে সো 3 রুট 2 প্লাস 2 রুট 2 দুটা রুট 2 আর তিনটা রুট 2 এইটা প্লাস করলে কিমান হবো এইটা প্লাস করলে পাঁচটা রুট 2 মানে 5 রুট 2 ঠিক আছে সো তার মানে কি এ ইকুয়াল টু এ সি পাই গলি ইকুয়াল টু এ সি তার মানে সো এ বি প্লাস বি সি ইকুয়াল টু এ সি পাই গলো এ সি টু 5 রুট 2 হয় গটিকে এ বি প্লাস বি সি ইকুয়াল টু এ সি আমি পাই গলো যেহেতু এ বি প্লাস বি সি ইকুয়াল টু এ সি আমি পাই গলো গটিকে কি গম পাম সেই যে লাইনডাল কোলিনিয়ার তাহলে যোন জায়গাত বহিছিল এই তিনটা পয়েন্ট হেডাল কোলিনিয়ার হবো মানে একেডাল সরল রেখাতে আছে গটিকে যেহেতু কোলিনিয়ার হয় তার মানে কি এডাল স্ট্রেট লাইনত বহিছে গটিকে কি গম পাম সিহঁতে বহা ঠাইখিনি যোনদিকে ঠাইত সিহঁতি বহিছে গোটেইডাল এটা লাইনতে আছে এতিয়া আমি এক্সাম্পল 4 টু কৰিম ঠিক আছে এতিয়া চোৱা 4 টুত কি দিছে এক্স আৰু ৱাই দুটা যে আছে এক্স আৰু ৱাই মাজত আমাক এটা ৰিলেচন ফাইন কৰিব দিছে মানে কি এক্স আৰু ৱাই মাজত এটা সম্পৰ্ক নিৰ্ণয় কৰিব দিছে যেতিয়া কি হ'ব এনেকুৱা হ'ব যে এই এক্স আৰু ৱাই পইণ্টটোৱে এই দুটা পইণ্ট যে দিছে 7 আৰু 1 আৰু 3 আৰু 5 এইকেইটা পইণ্টৰ পৰা সমান ডিষ্টেঞ্চত থাকিব মানে ধৰি লোৱা এই পইণ্টটো হৈছে 7 আৰু 1 আৰু এই পইণ্টটো আছে 3 আৰু 5 চ' এক্স ৱাই পইণ্টটো এনেকুৱা এটা জেগাত থাকিব ঠিক আছে এক্স ৱাই পইণ্টটো এনেকুৱা এটা থাকিব য'ৰ পৰা ইয়ালৈ যিমান দূৰ ইয়ালৈও সিমান দূৰ দুইটাৰ পৰা ইকুই ডিষ্টেঞ্চ দুইটাৰ পৰা দূৰত্ব সমান থাকিব ঠিক আছে এতিয়া এইটো পইণ্ট যেনিবা 7 আৰু 1 আৰু এইটো পইণ্ট যেনিবা 3 আৰু 5 মই এনেই বুজাবলৈ কৈছোঁ তোমালোকক এনেকুৱা পইণ্টকে নহ'ব পাৰে এতিয়া এক্স ৱাইটো এনেকুৱা এটা জেগাত বহিব যোনটো ইকুই ডিষ্টেঞ্চ হ'ব 7 আৰু 1 আৰু 3 আৰু 5 এই দুটা পইণ্টৰ পৰা সেইটো পচিবল হ'বলৈ আমাক এটা ৰিলেশ্যন বা আমাক এটা সম্পৰ্ক নিৰ্ণয় কৰিব কৈছে এক্স আৰু ৱাইৰ মাজত মানে এইটো এটা আমি সমীকৰণ হিচাপত পাম বা ইকুৱেশ্যন নিচিনাকৈ পাম গতিকে আমি এইটো এতিয়া ৰিলেশ্যনটো ফাইণ্ড কৰিব লাগিব এতিয়া চোৱা আমি এইকেইটা পইণ্ট এ বি বুলি ধৰিলোঁ ঠিক আছে এইটো 7 আৰু 1 পইণ্টটো এ বুলি ধৰিছোঁ আৰু 3 আৰু 5টো বি বুলি ধৰিছোঁ আৰু এক্স আৰু ৱাই যোনটো পইণ্ট হ'ব সেইটো আমি পি বুলি ধৰিলোঁ ঠিক আছে পি টু এক্স ৱাই পইণ্ট এতিয়া আমাৰ এ পইণ্টটো ইয়াত হ'ব যেনিবা ঠিক আছে বি পইণ্টটো ইয়াত হ'ব আৰু আমাৰতো দুটা বা সমানত থাকিব লাগিব এনেকুৱা থাকিব লাগিব আমাৰ এক্স ৱাই পইণ্টটো গতিকে পি পইণ্টটো এইখিনি হ'ব ঠিক আছে চ' এ পি যিমান হ'ব বি পি বা পি বিও সমানে হ'ব এ পি যিমান বি পিও সমান হ'ব মানে কি হ'ব লাগিব এ পি ইকুৱেল টু বি পি হ'ব লাগিব ঠিক আছে চ' এতিয়া আমি এ পি আৰু বি পিৰ লাইনৰ ডিষ্টেঞ্চকেইটা ফৰ্ম ফাইণ্ড কৰি ল'ম মানে ঠিক আছে মানে কি সেই যোনটো ফৰ্মুলা আছিলে ডিষ্টেঞ্চ ফৰ্মুলাটো বা দূৰত্ব সূত্ৰটো আছিলে সেইটো ইউজ কৰি পেলাই আমি লাইনকেইটা এ পি আৰু বি পিকেইটা উলিয়াই ল'ম চ' এ পিকেইটা উলিয়াই লোৱা প্ৰথমতে এ পি আৰু বি পিকেইটা উলিয়াই লোৱা এ পি কি হ'ব এক্স ৱান ৱাই ৱান এক্স টু ৱাই টু গতিকে কি হ'ব এইটো ৰুট অভাৰ এক্স মাইনাছ 7 হোল স্কুৱেৰ প্লাছ ৱাই মাইনাছ 1 হোল স্কুৱেৰ এইটো এ পি পাই গ'লোঁ তেনেকৈ বি পিটো কিমান হ'ব এতিয়া বি পিটো হ'ব এক্স ৱান ৱাই ৱান এক্স টু ৱাই টু ঠিক আছে চ' এক্স মাইনাছ 3 হোল স্কুৱেৰ প্লাছ ৱাই মাইনাছ 5 হোল স্কুৱেৰ পাই গ'লোঁ এইখিনি ইকুৱেল লিখিব নালাগে সেইটো পাই গ'লোঁ ঠিক আছে চ' এতিয়া এ পি ইকুৱেল টু বি পি যদি বহাই দিওঁ এইটো মই আকৌ নিলিখোঁ এ পি আৰু বি পি বুলি ডাইৰেক্ট এইকেইটা বহাই দিওঁ এক্স মাইনাছ 7 হোল স্কুৱেৰ প্লাছ ৱাই মাইনাছ 1 হোল স্কুৱেৰ ইকুৱেল টু এইফালে কি হ'ব এক্স ইকুৱেল টু 3 হোল স্কুৱেৰ প্লাছ ৱাই মাইনাছ 5 হোল স্কুৱেৰ এতিয়া আমি যদি দুইফালে স্কুৱেৰিং বহুত চাইড কৰি দিওঁ দুইফালে যদি বৰ্গ লৈ লওঁ কি হ'ব স্কুৱেৰিং বহুত চাইড স্কুৱেৰিং বহুত চাইডছ মই লিখিছোঁ ঠিক আছে তোমালোকে যাতে কনফিউজ নহয় তাৰমানে কি হ'ব ৰুট অভাৰডাল উঠি যাব এক্স মাইনাছ 7 হোল স্কুৱেৰ প্লাছ ৱাই মাইনাছ 1 হোল স্কুৱেৰ ইকুৱেল টু এইফালে কি থাকিব এক্স মাইনাছ 3 হোল স্কুৱেৰ প্লাছ ৱাই মাইনাছ 5 হোল স্কুৱেৰ চ' আমি এইখিনিলৈকে এতিয়া পাই গ'লোঁ মানে লাষ্টত কি পালোঁগৈ এক্স মাইনাছ 7 হোল স্কুৱেৰ প্লাছ ৱাই মাইনাছ 1 হোল স্কুৱেৰ ইকুৱেল টু এক্স মাইনাছ 3 হোল স্কুৱেৰ প্লাছ ৱাই মাইনাছ 5 হোল স্কুৱেৰ এতিয়া এইটো আমি চল্ভ কৰি দিলে
সেই ইকুয়েশনটো বা রিলেশনটো আমি পাই যাম। এতিয়া আমি এইখিনিলৈকেতো পাই গলো, ঠিক আছে। নেক্সট আমি এইটো সলভ কৰি দিম। গোটেইকেইটা এ মাইনাছ বি হোল স্কুয়ার, এ মাইনাছ বি হোল স্কুয়ার ফৰ্মত আছে, গতিকে এইটো কি হ'ব, এ স্কুয়ার মাইনাছ টুৱাইছ বি প্লাছ বি স্কুয়ার, এ স্কুয়ার মাইনাছ টুৱাইছ এ বি প্লাছ বি স্কুয়ার প্লাছ এ স্কুয়ার মাইনাছ টুৱাইছ এ বি প্লাছ বি স্কুয়ার ইকুয়েল এইকেইটা কৰোঁ, এ স্কুয়ার মাইনাছ টুৱাইছ এ বি প্লাছ বি স্কুয়ার প্লাছ এ স্কুয়ার মাইনাছ টুৱাইছ এ বি প্লাছ বি স্কুয়ার এইকেইটা আমি পাই গ'লোঁ, ঠিক আছে। নেক্সট আকৌ সলভ কৰি যাওঁ, এক্স স্কুয়াৰ মাইনাছ ছেভেন টু টু ফৰ্টিন এক্স প্লাছ ফৰ্টি নাইন প্লাছ ৱাই স্কুৱেৰ মাইনাছ টু প্লাছ ওৱান, চৰি মাইনাছ টু ৱাই প্লাছ ওৱান, ঠিক আছে। আকৌ তেনেকৈ ইকুৱেল চিনৰ ইফালে কি হ'ব, ৰাইট ছাইডে এক্স স্কুৱেৰ মাইনাছ ছিক্স এক্স প্লাছ নাইন প্লাছ ৱাই স্কুৱেৰ মাইনাছ টেন ৱাই প্লাছ টুৱেণ্টি ফাইভ, এতিয়া হ'ব এক্স স্কুৱেৰ মাইনাছ ফৰ্টিন এক্স প্লাছ ফৰ্টি নাইন, চৰি ফৰ্টি নাইন নহয়, কাৰণ ফৰ্টি নাইন আৰু প্লাছ ওৱান আছে, গতিকে কি হ'ব প্লাছ ফিফটি প্লাছ ৱাই স্কুৱেৰ মাইনাছ টুৱাইছ ৱাই ইকুৱেলছনৰ ফালে এক্স স্কুৱেৰ মাইনাছ ছিক্স এক্স প্লাছ নাইন আৰু টুৱেণ্টি ফাইভ কিমান থাৰ্টি ফ'ৰ প্লাছ ৱাই স্কুৱেৰ মাইনাছ টেন ৱাই, এইখিনিকে আমি এইটো পাই গ'লোঁ। নেক্সট আকৌ কৰি যাওঁ, এই গোটেইসোপা এইফালে লৈ আনো, ইকুৱেশ্যনৰ ফালে খালি জিৰ' ৰাখি দিম, ঠিক আছে। এক্স স্কুৱেৰ মাইনাছ ফৰ্টিন এক্স প্লাছ ফিফটি প্লাছ ৱাই স্কুৱেৰ মাইনাছ টুৱাইছ ৱাই, এই গোটেইকেইটা এইফালে লৈ আনো, এক্স স্কুৱেৰটো হ'ব মাইনাছ এক্স স্কুৱেৰ মাইনাছ ছিক্স এক্সটো হ'ব প্লাছ ছিক্স এক্স, তাৰপিছত প্লাছ থাৰ্টি ফ'ৰটো হ'ব মাইনাছ থাৰ্টি ফ'ৰ প্লাছ ৱাই স্কুৱেৰটো হ'ব মাইনাছ ৱাই স্কুৱেৰ মাইনাছ টেন ৱাইটো হ'ব প্লাছ টেন ৱাই, এইফালে থাকি যাব অকল জিৰ' এতিয়া চোৱা, এক্স স্কুৱেৰ আৰু মাইনাছ এক্স স্কুৱেৰ গ'ল, ৱাই স্কুৱেৰ আৰু মাইনাছ ৱাই স্কুৱেৰ গ'ল, তাৰপাছত থাকিব কি ফিফটি মাইনাছ থাৰ্টি ফ'ৰ, ঠিক আছে, ফৰ্টিন এক্স আৰু এক্সট্ৰা কেইটা আছে ফৰ্টিন, এটা আছে ছিক্স এক্স, ঠিক আছে। চ' ফৰ্টিন এক্স আৰু মাইনাছ ফৰ্টিন এক্স আৰু ছিক্স এক্স মানে কিমান মাইনাছ এইট এক্স মাইনাছ এইট এক্স, অঁ ৱাই থকা কেইটা লিখি লওঁ, এতিয়া মাইনাছ টুৱাইছ ৱাই আছে আৰু প্লাছ টেন ৱাই আছে, মানে কি মাইনাছ এইট ৱাই, চৰি প্লাছ এইট ৱাই, আৰু এতিয়া বাকীকেইটা কৰোঁ, ফিফটি মাইনাছ থাৰ্টি ফ'ৰ ইকুৱেল ইফালে জিৰ' আছে, চ' কি হ'ব প্লাছ ছিক্সটিন, এতিয়া আমি এটা কাম কৰোঁ, এক্সটো এইফালে লৈ যাওঁ ৱাইটো সেইফালে লৈ যাওঁ, ঠিক আছে, ছিক্সটিনটো এইফালে থাকক, চ' এইফালে লৈ গ'লে কি হ'ব এইফালে ছিক্সটিন থাকি যাব ইকুৱেল টু মাইনাছ এইট এক্সটো হ'ব প্লাছ এইট এক্স আৰু এইটো এইটো হ'ব মাইনাছ এইট ৱাই, এতিয়া চোৱা আমি ইমানতো ৰাখি দিব পাৰোঁ ৰিলেশ্যনটো বা আমি ইয়াতে এইট এটা কমন লৈ ল'ব পাৰোঁ, ঠিক আছে, ইয়াত যদি এইট এটা কমন লৈ লওঁ তেতিয়া কি হ'ব ছিক্সটিন আৰু এইট এটা কমন লৈ ল'লে এক্স মাইনাছ ৱাই, এতিয়া এইটো যদি এফালে লৈ আনো কি হ'ব ছিক্সটিন বাই এইট ইকুৱেল টু এক্স মাইনাছ ৱাই, গতিকে আমি আল্টিমেটলি কি পালোঁ এক্স মাইনাছ ৱাই, চৰি এক্স মাইনাছ ৱাই এতিয়াতো গৈ আছে ইকুৱেলি কিমান পালোঁ টু, আমাৰ ৰিলেশ্যনটো যে উলিয়াব দিছিল সেইটো কি হ'ব এই ইকুৱেশ্যনটোৱে হ'ব, এই সমীকৰণটোৱে আমাৰ সেই ৰিলেশ্যনটো বা এক্স মাইনাছ ৱাই ইকুৱেল টু টু যোনটো হ'ব আমাৰ সেইটোৱে সম্পৰ্কটো যোনটো নিৰ্ণয় কৰিব দিছিল সেইটোৱে হ'ব, ঠিক আছে। চ' আমাৰ এনচাৰটো যোনটো উলিয়াব দিছিল সেইটো কি হ'ব এক্স মাইনাছ ৱাই ইকুৱেল টু টু, এতিয়া আমি এক্সাম্পল নম্বৰ ফাইভটো কৰিম, ঠিক আছে। চ' ইয়াত কি দিছে ফাইভটোত যে দুটা পইণ্ট দি দিছে এ আৰু বি, এ ছিক্স ফাইভ বি মাইনাছ ফ'ৰ থ্ৰী, দুটা পইণ্ট আমাক দি দিছে আৰু কি কৈছে আমাক এটা পইণ্ট ফাইণ্ড কৰিব কৈছে, মানে আমাক এটা পইণ্ট উলিয়াব কৈছে এ ৱাই যোনডাল আছে কোঅৰ্ডিনেট ছিষ্টেমত, এই ৱাই যোনডাল আছে এই ৱাই এক্সিছডালত, ঠিক আছে, এইফালেও নহয় এইফালেও নহয় এইফালেও নহয় এইফালেও নহয় দেই, একদম পূৰা ৱাইত থাকিব লাগিব, এই ৱাই যোনডাল লাইন আছে ৱাই ৱাই সেই লাইনডালত থাকিব লাগিব এনেকুৱা এটা পইণ্ট, ঠিক আছে, যোনটো পইণ্টৰ পৰা এই দুটাৰ পইণ্টলৈ ডিষ্টেঞ্চটো সমান দূৰত্বটো সমান, ধৰি লোৱা এই পইণ্টটো আছে এইখিনিত, ঠিক আছে, এইটো এ পইণ্টটো ছিক্স ফাইভ, ঠিক আছে, আৰু বি পইণ্টটো আছে যেনিবা এইখিনিত এনেকুৱাত আছে
এইটো বি পইন্টটো ঠিক আছে এতিয়া এনেকুৱাকে হ'ব লাগিব যে এই আমাৰ যোনটো ওয়াই এক্সিছত পইন্টটো ফাইন্ড কৰিব দিছে এই পইন্টটোৰ পৰা বি পইন্টলৈ যিমান ডিষ্টেঞ্চ এ পইন্টলৈও সিমানে ডিষ্টেঞ্চ ঠিক আছে সেইটোৱে আমাক কুৱেশ্যনত দিছে এতিয়া যদি ওয়াই এক্সিছত হ'বলৈ হয় তেতিয়া কেনেকুৱা হ'ব লাগিব পইন্টটো এইফালে যাবই নালাগিব মানে এইফালে ওৱান টু থ্ৰী হ'বই নালাগিব এইফালে জিৰ' হ'ব লাগিব ওৱান হ'লে এই ওৱাই এক্সিছ পাৰ হৈ যাব হয়নে গতিকে এই যোনটো আমাৰ দুটা পইণ্ট থাকে ন তাৰ প্ৰথমটো সদায় জিৰ' হ'ব যদি ওৱাই এক্সিছত লাগে ঠিক আছে ছেকেণ্ডটো কিবা এটা হ'ব ঠিক আছে ছেকেণ্ডটো এ বি চি ডি আমি এনে ৱাই বুলি ধৰিব পাৰোঁ তেনেকৈ তোমালোকে আৰু এটা কথা মনত ৰাখিবা যদি এক্স এক্সিছত হ'বলৈ হ'লে তেতিয়া কি হ'ব প্ৰথমটো কিবা এটা ওলাব এক্সিছ এক্সৰ বুলি যিকোনো এটা ওলাব পাৰে টু থ্ৰী ফ'ৰ ফাইভ যিকোনো ওলাব পাৰে আৰু ছেকেণ্ডটো সদায় জিৰ' হ'ব তেতিয়া সেইটো সদায় এক্স এক্সিছত বহিব আৰু ৱাই এক্সিছত বহিবলৈ হ'লে প্ৰথমটো জিৰ' হ'ব ছেকেণ্ডটো কিবা এটা ওলাব আৰু ঠিক আছে চ' এতিয়া আমি এইটো চল্ভ কৰিম এতিয়া আমি এই পইণ্টটো বিচাৰিব লাগে চ' আমি কি কৰিলোঁ ওৱাই এক্সিছত থকা পইণ্টটো পি বুলি ধৰিলোঁ ঠিক আছে আৰু সেই পি পইণ্টটো আমি জিৰ' ৱাই বুলি ধৰিলোঁ আমি এতিয়া ওৱাই ভেলটো নাজানো হয় নাই ওৱাই ভেলটো উলিয়াব লাগিব গতিকে ওৱাই ভেলটো উলিয়ালে আমি গম পাই যাম এই পইণ্টটো কিমান প্ৰথমটোতো জিৰ' হ'বই সেইটো কাৰণেতো ওৱাই এক্সিছত বহিব লাগিব চ' ছেকেণ্ড আমি ওৱাই ভেলটো আমি গম পাবলৈ ওৱাই ভেলটো উলিয়াব লাগিব ঠিক আছে তাৰমানে কুৱেশ্যনটো মতে কি হ'ব লাগিব যোনটো আছে এ পি ইকুৱেল টু বি পি হ'ব লাগিব ঠিক আছে এৰ পৰা পিলে যিমান বিৰ পৰা পিলে সিমান আৰু ওৱাইটো আগত জিৰ' হ'ব কাৰণ এইটো মই ওৱাই এক্সিছত লাগে এই ওৱাই বুলি তোমালোকে এ বি চি ডি আলফা বিটা যিকোনো ধৰিব পৰা মই ওৱাই ধৰিছোঁ এতিয়া আমি এইটো চল্ভ কৰিব লাগিব এতিয়া আমাৰ এ পি ইকুৱেল টু বি পি হ'ব লাগিব হয়নে আৰু এ আৰু বি পইণ্টটো দিয়া আছে আমাৰ পি পইণ্টটো ধৰি দিলোঁ জিৰ' আৰু ওৱাই এতিয়া আমি এ পি আৰু বি পিটো উলিয়াই লওঁ হয়নে এ পি আৰু বি পিটো উলিয়ালে গম পাই যাম এ পি কিমান হ'ব এ আৰু পি এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু চ' এক্স টু মাইনাছ এক্স ওৱান জিৰ' মাইনাছ ছিক্স হোল স্কুৱেৰ প্লাছ ৱাই মাইনাছ ফাইভ হোল স্কুৱেৰ মানে ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কুৱেৰ এই জিৰ' মাইনাছ ছিক্স হোল স্কুৱেৰ জিৰ' মাইনাছ ছিক্স মানে কি মাইনাছ ছিক্স চ' মাইনাছ ছিক্স ইনটু মাইনাছ ছিক্স হোল স্কুৱেৰ আছে যেতিয়া মাইনাছ ছিক্স ইনটু মাইনাছ ছিক্স কিমান থাৰ্টি ছিক্স এতিয়া প্লাছ ওৱাই মাইনাছ ফাইভ হোল স্কুৱেৰটো এনেকৈ থাকক ঠিক আছে এইটো এতিয়া এনেকৈ থাকক এ পি এইটো এতিয়া বি পিটো উলিয়াওঁ বি পিটো কিমান হ'ব এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু গতিকে জিৰ' মাইনাছ ছিক্স হোল স্কুৱেৰ প্লাছ ওৱাই মাইনাছ ফাইভ হোল স্কুৱেৰ জিৰ' মাইনাছ ছিক্স হোল স্কুৱেৰ এইটো একেটাই হ'ব থাৰ্টি ছিক্স চৰি আমি বি পি উলিয়াই আছোঁ মই এ পি উলিয়াই দিলোঁ আকৌ এবাৰ এইটো ভুল হৈ গ'ল ঠিক আছে এইকেইটা হ'ব বি পি এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু ঠিক আছে চ' জিৰ' মাইনাছ মাইনাছ ফ'ৰ হোল স্কুৱেৰ ঠিক আছে প্লাছ ওৱাই মাইনাছ থ্ৰী হোল স্কুৱেৰ চ' জিৰ' প্লাছ ফ'ৰ কিমান হ'ব প্লাছ ফ'ৰে হ'ব জিৰ' প্লাছ ফ'ৰ কিমান ফ'ৰে হ'ব চ' ফ'ৰ স্কুৱেৰ মানে কিমান ছিক্সটিন প্লাছ ওৱাই মাইনাছ থ্ৰী হোল স্কুৱেৰ এইটো এনেকৈ থাকক এতিয়া এ পি আৰু বি পি আমি পাই গ'লোঁ ঠিক আছে এতিয়া আমি এ পি ইকুৱেল টু বি পি বহাই দিওঁ এ পি ইকুৱেল টু বি পি জেগাত এইকেইটা বহাই দিওঁ এ পি ভেলু কিমান ৰুট থাৰ্টি ছিক্স মাইনাছ ওৱাই মাইনাছ ফাইভ হোল স্কুৱেৰ ইকুৱেল টু বি পি কিমান ছিক্সটিন প্লাছ ওৱাই মাইনাছ থ্ৰী হোল স্কুৱেৰ হ'ল এতিয়া আমি কি কৰিম স্কুৱেৰিং বোথ ছাইড স্কুৱেৰিং বোথ ছাইড কৰিলে কি হ'ব দুইটা ছাইডে বৰ্গ কৰি দিলে কি হ'ব এইটো ৰুট অফ ভাগকেইটা উঠি যাব গতিকে থাৰ্টি ছিক্স মাইনাছ ওৱাই মাইনাছ ফাইভ হোল স্কুৱেৰ থাকি যাব এইফালে থাকি যাব ছিক্সটিন প্লাছ ওৱাই মাইনাছ চৰি এইটো মই মাইনাছ লিখিলোঁ এইটো প্লাছ হ'ব ঠিক আছে ওৱাই মাইনাছ থ্ৰী হোল স্কুৱেৰ এইখিনিলৈকে আমি এইটো পাই গ'লোঁ স্কুৱেৰিং বোথ ছাইড কৰি দিছোঁ ঠিক আছে মই এইটো ব্ৰেকেটত লিখি দিছোঁ স্কুৱেৰিং বোথ ছাইড এছ বি এছ মানে কি স্কুৱেৰিং বোথ ছাইড তোমালোকে কনফিউজ নহ'বৰ কাৰণে এইটো মই লিখি দিছোঁ এতিয়া থাৰ্টি ছিক্স প্লাছ ওৱাই মাইনাছ ফাইভ হোল স্কুৱেৰ চ' থাৰ্টি ছিক্স প্লাছ ওৱাই মাইনাছ ফাইভ হোল স্কুৱেৰ মানে কি এ স্কুৱেৰ মাইনাছ টুৱাইছ বি প্লাছ বি স্কুৱেৰ এ স্কুৱেৰ মাইনাছ টুৱাইছ এ বি প্লাছ বি স্কুৱেৰ ইকুৱেল টু ৰাইট ছাইডে হ'ব ছিক্সটিন প্লাছ এ স্কুৱেৰ মাইনাছ টুৱাইছ এ বি
plus b square. Hold. That 36 plus y square minus 10 plus 25 equal to 16 plus y square minus 6 plus 9. 36 aru 10 y hobo. Sorry. 36 aru 25. Kiman hobo? 36 aru 40. Sorry. 36 aru 25. Tamane kiman? 61. Thik ase. Aru plus y square thakile minus 10 y to thakile. Aru equation hi phale 16 aru 6 y to ribo thakile. 16 aru 9 kiman hobo? 25. Thik ase. Tarpor thakile plus y square minus 6 y. Ekhane lekhi ami pai gelo. কি পালো 61 প্লাস y স্কয়ার মাইনাস 10 y ইকুয়াল টু 25 প্লাস y স্কয়ার মাইনাস 6 y এখিনি লাগে আমি এটু পাই গলো আমি এটু এখিনি লাগে পাই আছো মানে কিয়া নেক্সট কই যাও কি হবো 61 আৰু 25 টি ফল লৈ কি হবো মাইনাস 25 তাৰ প্লাস y স্কয়ার আৰু এটু ফল লৈ লিখি হবো মাইনাস y স্কয়ার তাৰ পিছত মাইনাস 10 y আছে এটু ফল লৈ লিখি হবো প্লাস 6 y ইকুয়াল লৈ ফল থাকি যাব 0 ঠিক আছে 61 minus 25 36 এগিরা গুছি গল আৰু 10y plus 6 মানে minus 4y equal to 0 so 4y টো ইফাল লৈ যাও ঠিক আছে কি হ'ব 36 equal to 4y মানে এতিয়া y equal to মানে 4y equal to 36 হৈ আছে এটা y equal to কি হ'ব 36 by 4 এটা গুটি কাটাগরি দেব কিমান হবো 9 সো আমার জুনটো y ভ্যালু লিব দিছিল হেতু কি হবো 9 তার মানে আমি ধইলিছিল ন p.20 আৰু y সো y জায়গা কি বহি যাব এটা 9 সো আমাক জুনটো পয়েন্ট লাগিছিলে হেতু কি হবো p.20 আৰু 9